Hello my dear brother and sister. তো আজিৰ ভিডিওটোত মই আলোচনা কৰিম তোমালোকৰ আগত ইন্ট্ৰোডাকশন টু লুপছৰ ওপৰত আৰু এইটো তোমালোকৰ চেপ্টাৰ নম্বৰ 4 হয়। This video is going to be very again interesting. ইয়াৰ আগৰ ভিডিওত মই তোমালোকৰ আগত প্ৰগ্ৰামিংৰ বিষয়ে বেসিক্স গোটেইবিলাক ক্লিয়াৰ কৰি থৈ দিছো। যদি তোমালোকে মোৰ আগৰ ভিডিওটো চোৱা নাই তো প্ৰগ্ৰামিং কি হয়, কোডিং কি হয়, প্ৰগ্ৰামিং কেনেকৈ লিখে এনেকুৱা ধৰণৰ যদি বেসিক বস্তুবিলাকেই নাজানা তেতিয়াহলে মই তোমালোকক সিউৰিটি দিছো এইটো ভিডিও তোমালোকে একটা বস্তু বুজি নাপাবা। আৰু this is my humble request যে মোৰ ভিডিওবিলাক সদায় এটা সিৰিয়াল ৱেত চাবা। তেতিয়াই আগৰ টপিকবিলাক এটা এটা কৰি ধুনীয়াকৈ বুজি পাবা। যদি আগৰ ভিডিওটো চাই পেলাই তোমালোকে কোডিংৰ বিষয়ে বেসিক্স কিনি ক্লিয়াৰ নকৰা ন এনেকুৱা ধৰণৰ এডভান্স টপিকবিলাক তোমালোকে বুজি নাপাবা। আজি আমি লুপছৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ আগত আমি জানিব লাগিব প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ কি, প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ কিয় ব্যৱহাৰ কৰো, প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ ব্যৱহাৰ কৰি আমি কি কৰিব পাৰো, সি প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ কি হয়, প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ লিখে কেনেকৈ, সি প্ৰগ্ৰামিং আমি কেনেকৈ লিখো, সি প্ৰগ্ৰামিংৰ ষ্ট্ৰাকচাৰছ কি, এনেকুৱা ধৰণৰ গোটেই বস্তুবিলাক চোৱাটো বহুত বেছি ইম্পৰ্টেন্ট। গতিকে আই বাটনত মই লিংকটো দি দিছো বা ডেসক্ৰিপচন সেকশনতো লিংক পাবা। হে আগৰ ভিডিওটো চাই পেলাই প্ৰগ্ৰামিংৰ বেসিক্স কিনি ক্লিয়াৰ কৰি লবা। আজি আমি আলোচনা কৰিম লুপছৰ বিষয়ে, ঠিক আছে? আমি টাইপস অফ লুপছ আলোচনা কৰিম। এই ভিডিওটোত আমি আজি এই গোটেইখিনি আলোচনা কৰিম। গতিকে উইদাউট ওয়েস্টিং মোর টাইমস লেটস ডিসকাস টুডেজ টাস্ক। যদি প্ৰথমবাৰৰ কাৰণে কোনোবাই মোৰ এই ভিডিওটো চাই আছা, হেল্ল এভৰিওয়ান, মাইসেলফ দীপাংকৰ টেগা এন্ড ওয়েলকাম বেক টু আवर চেনেল ৰেইনবো টেক। এতিয়া আমি চাই লওঁ যে ইম্পৰ্টেন্স অফ লুপছ ইন এ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ। অৰ্থাৎ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত এই লুপছৰ ব্যৱহাৰ কি, প্ৰয়োজনীয়তা কি আছে, আমি এইখিনি চাই লওঁ। কি লিখা আছে আমি অকমান মাতি লৈছো। Loops are one of the most important concept in programming language. Or one of the most important concept है इट होता हमारे programming language होता। ये हम केनेकुआ कोई की help करे? They allow programmers to repeat a set of instructions automatically without writing the same code multiple times. অর্থাৎ এজন প্রোগ্রামারস আচ্ছা প্রোগ্রামার কি হয় যদি আগৰ ভিডিওটো চাইছা তেতিয়াই গম পাবা। প্রোগ্রামারস মানে কোন? মই সাপোজ মই জুনি প্রোগ্রাম কৰিম যে যিকোনো বস্তু এটা ডেভেলপ কৰিব এই মানুহজনক কি বুলি ক'ব? প্রোগ্রামারস বুলি ক'ব। যদি মোৰ কেতিয়াবা এনেকুৱা এটা সিচুৱেচন হল যত মই কোড বিলাক বহু কেবাৰ লিখিব লগা হৈছে তো এই লুপছ ব্যৱহাৰ কৰি সেম কোডটো আমি বাৰে প্ৰতি লিখি থকাৰ হলনি আমি লুপছ নামৰ কনসেপ্টটো ব্যৱহাৰ কৰি সেম কোডখিনি আমি বহু কেবাৰ আমি ৰান কৰি থাকিব পাৰো। এটুকে কোৱা হয় লুপছ বুলি। যে ৰিপিট এ সেট অফ ইনস্ট্ৰাকশন। যদি এনেকুৱা এটা সিচুৱেচন আহিল যত সেম ইনস্ট্ৰাকশনটো মই ৰিপিট কৰি থাকিব লগা হয় তেতিয়াহলে এনেকুৱা ধৰণৰ লুপছ নামৰ কনসেপ্টটো কি কৰে যে সেম কোডখিনি মাল্টিপল টাইমছ ৰান কৰিব পৰা আমাক ফেসিলিটি দি দিয়ে। তো মই বহু কেবাৰ সেম কোডটো লিখাৰ প্ৰয়োজন নাই, মই এবাৰ লিখি পেলাই এইখিনি মই বহু কেবাৰ ইউজ কৰি থাকিব পাৰো। এটুকে কোৱা হয় loops বুলি, ঠিক আছে? This is not only saves time but also makes programs more organized and easier to maintain. ই অকল আমাৰ টাইমে সেভ নকৰে, ই আমাৰ কি কৰে যিকোনো প্ৰগ্ৰাম এটা অৰ্গানাইজ কৰি ৰখা এটা প্ৰপাৰলি কৈ ষ্টৰ কৰি ৰখা আৰু মেইনটেইন কৰা ইজি টু মেইনটেইন হৈ যায়। আমি যদি লুপছ ব্যৱহাৰ কৰি প্ৰগ্ৰামিং বিলাক লিখো, প্ৰগ্ৰাম বিলাক কৰো তেতিয়া আমাক এইবিলাক অৰ্গানাইজ কৰাত ভাল হয় আৰু মেইনটেইন কৰাত আমাৰ কি হৈ যায়? ইজি হৈ যায়। আই হোপ তোমালোকে এতিয়ালৈকে এইখিনি এটলিষ্ট বুজি পাইছা, ঠিক আছে? আমি এতিয়া আগবাঢ়িছো নেক্সট পইণ্টলৈ। Why do we need loops? আমাক লুপছৰ প্ৰয়োজন কিয় আছে? কেনেকুৱা সিচুৱেচনত আমাক লুপছৰ ব্যৱহাৰ কৰা হয়? মই ইয়াতে তোমালোকৰ আগত ৰিয়েল লাইফ এক্সাম্পল এটা লৈ আইছো। সাপোজ তুমি ইমাজিন কৰা তোমাৰ এটা টিচাৰছে তোমাৰ এটা সেন্টেন্স লিখিব দিছে, হেইটো হৈছে যে I will complete my homework। এই লাইনটো তোমাক 10 বাৰ লিখিব দিছে, ঠিক আছে? কি কৰো তোমাক টিচাৰছে কৈছে যে I will complete my homework, এইটো তোমাক 10 বাৰ লিখিব দিছে। এতিয়া তুমি কি কৰিবা? উইদাউট এ লুপ, যদি আমি লুপ ব্যৱহাৰ নকৰো তুমি কি কৰিবা? আমাৰ ৰিয়েল লাইফত তুমি কি কৰিবা? তো এই সেন্টেন্সটো এই বাক্যটো তুমি 10 বাৰ লিখিবা না নিলিখা? কিন্তু আমি এই প্ৰগ্ৰামিংত আমি প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ ব্যৱহাৰ কৰি যেটা প্ৰগ্ৰাম কৰিম তাত আমি যদি এই লুপ নামৰ কনসেপ্টটো ব্যৱহাৰ কৰো তো আমি এই সেম লাইনটো 10 বাৰ লিখাৰ প্ৰয়োজন নাই। আমি কি কৰিব পাৰো? You would have to write same sentence 10 times. আমি without যদি loop লিখো তো আমি 10 বাৰ same sentence তো লিখিব লাগিব। In programming instead of writing the same instruction অর্থাৎ same instruction to আমি repeatedly লিখাৰ হলনি we use a loop to perform a repetition automatically। অর্থাৎ আমি loop ব্যৱহাৰ কৰি পেলাই সেই same task টো আমি automatically perform কৰি থাকিব পাৰো বহু কেইবাৰ। আমি বহুত কেবাৰ এবাৰ কৈ লিখাৰ প্ৰয়োজন নাই, এবাৰ লিখি পেলাই সেম ইনস্ট্ৰাকশন খিনি আমি ৰিপিট কৰি থাকিব পাৰো। বুজি পাইছা? এইখিনিকে কোৱা হয় লুপছ। সিমিলাৰলি লুপছ হেল্পস দ্য কম্পিউটাৰ পারফর্ম ৰিপিটেড টাস্ক এফিশিয়েন্টলি। তো ৰিপিট হৈ থকা টাস্ক বিলাক যিবিলাক আমি বহু কেবাৰ সেম কামটো কৰিব লগা হয় তো সেম কাম কৰা কামটো আমি লুপছ ব্যৱহাৰ কৰি পেলাই কৰিব পাৰো, ঠিক আছে? আমি বহু কেবাৰ এটা কৈ লিখাৰ প্ৰয়োজন নাই। সাপোজ তুমি 100 পৰা 100 লৈকে লিখিব লগা হৈছে তো 1 পৰা 100 লৈকে এটা কৈ লিখাৰ হলনি আমি প্ৰগ্ৰামিংত কি কৰিব পাৰো? এই লুপছ ব্যৱহাৰ কৰি পেলাই আমি অতি সহজভাৱে কৰিব পাৰো, ঠিক আছে? তো এটা আমি চাই লও এক্সাম পইণ্ট অফ ভিউৰ ফালৰ পৰা এটা ডেফিনেশনটো হ'ব।
যিসকলে মোৰ নোটছখিনি লৈছা তো তেওঁলোকে অলৰেডি পাই গৈছে তাত এইবিলাক মই দি থৈ দিছো তুমি নোটছখিনি মোৰ পৰা লৈ লৈছে ঠিক আছে এ লুপ ইজ এ প্ৰগ্ৰামিং কনষ্ট্ৰাক্ট that repeatedly executes a block of statement as long as specified remains true অর্থাৎ যেতিয়ালৈকে এটা কন্ডিশন আমাৰ ট্ৰু হৈ থাকিব আমি যেটা প্ৰগ্ৰামিংত সিনট্যাক্স ব্যৱহাৰ কৰি আমি লিখিম যেতিয়া আমাৰ কন্ডিশন এটা ট্ৰু হৈ থাকিব তেতিয়ালৈকে সেই তাৰ ভিতৰত যিখিনি কোড থাকিব যিখিনি এক্সিকিউট ব্লক অফ স্টেটমেন্ট যিখিনি স্টেটমেন্টস থাকিব যিখিনি কোড থাকিব সেই কন্ডিশনটো যেতিয়ালৈকে ট্ৰু হ'ব যেটো কন্ডিশন আমি দি দিম যেতিয়া প্ৰগ্ৰামিং কৰিম মই দেখুৱাম তোমালোকক যেতিয়া প্ৰগ্ৰামিং কৰিম যেতিয়ালৈকে ট্ৰু হ'ব সেই সেম ইনস্ট্ৰাকশন খিনি কি হ'ব ৰিপিট হৈ থাকিব when the condition become false আৰু যেতিয়া মোৰ কন্ডিশন টো false হৈ যাব তেতিয়া কি হ'ব the loop stops and the programming continues with the next statement এটা মোৰ লুপটো কি হ'ব stop হ'ব আৰু তাৰ পিছৰ কামখিনি প্ৰগ্ৰামটোৰ কৰা ষ্টাৰ্ট হৈ যাব বুজি পাইছা তো এইটো হৈছে লুপস অৰ্থাৎ আমি এটা কন্ডিশন দিম যেতিয়ালৈকে কন্ডিশনটো ট্ৰু হ'ব তেতিয়ালৈকে মোৰ কোডখিনি ৰান হৈ থাকিব অৰ্থাৎ ৰিপিট হৈ থাকিব আৰু যেতিয়া কন্ডিশনটো ফলছ হ'ব তেতিয়া মোৰ কি হ'ব লুপটো ষ্টপ হৈ প্ৰগ্ৰামটো নেক্সট ষ্টেপলৈকে কন্টিনিউ কৰিব আই হোপ এইখিনি বুজি পাইছা এইটো এক্সাম পইণ্ট অফ ভিউৰ ফালৰ পৰা ডেফিনেশ্যন হয় তোমালোকে নোট কৰিবলৈ নাপাহৰিবা ঠিক আছে আৰু আগৰ ভিডিওবিলাক চাই পেলাই গোটেইবিলাক বস্তু ক্লিয়াৰ কৰি ল'বা ইয়াৰ আগত মই HTML ৰ দৰে এনেকুৱা ধৰণৰ এডভান্স টপিকবিলাক এটা এটা প্ৰেক্টিকেল কৰি দেখুৱাইছো আই বাটনত লিংক পাবা চাই ল'বা ঠিক আছে এক্সাম ডেফিনেশ্যন ইজ শৰ্টত এটা দিয়া আছে এ লুপ ইজ এ কন্ট্ৰোল স্ট্ৰাকচাৰ দ্যাট ৰিপিটেডলি executes a block of statements until a specific condition become false যেতিয়ালৈকে এটা কন্ডিশনৰ ভিতৰত ট্ৰু হৈ থাকিব তো আমাৰ সেই ভিতৰত থকা কোডবিলাক এক্সিকিউট হৈ থাকিব আৰু যেতিয়াই আমাৰ সেই কন্ডিশনটো ফলছ হ'ব তাৰ ভিতৰৰ লুপখিনি এক্সিকিউট হৈ পেলাই লুপটো ষ্টপ হ'ব আৰু বাকি কামবিলাক কন্টিনিউ হ'ব এইখিনি হৈছে ইয়াৰ ডেফিনেশ্যন আই হোপ তোমালোকে এইখিনি বুজি পাইছা now it is the time to understand the different types of loops আমাৰ এই লুপস কেইবাটাও প্ৰকাৰৰ থাকে ইয়াৰ আগত মই বিভিন্ন ধৰণৰ বস্তু দেখুৱাইছো দে তোমালোকক এইবিলাক যদি তোমালোকৰ কমপ্লিকেটেড লাগিছে তো এইটো মই এছএবিত দিছো তোমালোকৰ মোৰ আগৰ ব্ৰিজ কোৰ্স ভিডিওটো চোৱা নাই যত মই প্ৰগ্ৰামিংৰ বিষয়ে বেসিক্স বিলাক ধুনিয়াকৈ দেখুৱাই থৈ দিছো একেবাৰে প্ৰগ্ৰামিংৰ গোটেই বেসিক্স খিনি দেখুৱাই থৈ দিছো সি প্ৰগ্ৰাম কি হয় কেনেকৈ লিখে গোটেইবিলাক দেখুৱাইছো তাত কেনেকৈ সিনট্যাক্স ব্যৱহাৰ কৰে প্ৰগ্ৰামিং তুমি কেনেকৈ কৰো গোটেইবিলাক দেখুৱাইছো যেনেকৈ HTML দেখুৱাইছিলো তোমালোকে হেতু চাবা নহলে টপিক বিলাক বুজি নাপাবা ওকে নাও আমাৰ এই লুপছৰ কনসেপ্ট বুজি পালো মই তোমালোকক দেখুৱাম প্ৰ্যাকটিক্যাল দেখুৱাম লুপ ব্যৱহাৰ কৰি আমি কেনেকৈ প্ৰগ্ৰামিং লিখিব পাৰো কেনেকৈ লুপছে আমাৰ এটা কাম আমি বহু কেইবাৰ নিলিখি এবাৰ লিখি পেলাই তাক আমি বাৰে প্ৰতিবাৰ এক্সিকিউট কৰি থাকিব পাৰো এনেকুৱা ধৰণৰ বস্তুবিলাক মই তোমালোকক দেখুৱাম প্ৰগ্ৰামিং কৰি পেলাই দেখুৱাম ইউ নো নিড টু वरी I love to teach everything practically হ'ব আমি টাইপস অফ লুপস আমি কি গম পালো the C programming language provides three types of loops অৰ্থাৎ C programming language তোমালোকৰ সিলেবাসত C language যেটো আছে C মই তোমালোকক শিকাম বিভিন্ন ধৰণৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ আছে হয় নে নহয় তো C programming language আমাক মেইনলি তিনিটা ধৰণৰ লুপস প্ৰভাইড কৰে ফাৰ্স্ট ওয়ান ইজ while loop second one is do while loop and the third one is for loop okay এই তিনিটা লুপ এতিয়া আমি থিওৰিটিক্যালি অকমান আমি পঢ়িলো যে তিনিটা লুপ কেনেকৈ কি কাম কৰে হ'ব ঠিক আছে প্ৰ্যাকটিক্যাল মই দেখুৱাম এতিয়ালৈকে তোমালোকে বুজি পাইছা নে পোৱা নাই বস্তুবিলাক বুজি পাইছা সিওৰ বুজি পাইছা বুজি পোৱাও নাই যদি কমেন্ট সেকশনত জনাবা ক'ত কমপ্লিকেটেড লাগিছে মই তোমালোকক আৰু বেষ্ট দিবলৈ বুজাবলৈ চেষ্টা কৰিম হ'ব নাও ইট ইজ দ্য টাইম টু এক্সপ্লেইন দিস থ্ৰী লুপস বাট বিফোৰ এক্সপ্লেইনিং দিস মই তোমালোকক জনাব বিচাৰিছো মই তোমালোকৰ কাৰণে লৈ আহিছো কম্পিউটাৰ সায়েন্সৰ ক্লাস 10 ৰ কমপ্লিট নোটস কিনি গোটেই সিলেবাসটো ফলো কৰি পেলাই ইয়াতে মই গোটেই নোটস কিনি প্ৰভাইড কৰি থৈ দিছো ইয়াতে তোমালোকৰ ফিল ইন দা ব্ল্যাঙ্কস এমসিকিউ ট্ৰু ফলছ 1 মাৰ্ক 2 মাৰ্ক 5 মাৰ্কস প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন ডাটাবেস ৰিলেটেড কোৱেশ্চন প্ৰগ্ৰামিং ৰিলেটেড কোৱেশ্চন গোটেই বিলাক ইয়াতে মই প্ৰভাইড কৰি থৈ দিছো কনসেপ্ট বিলাক তোমালোকে মোৰ ইউটিউবৰ ফালৰ পৰা চাই থাকা আৰু নোটস কিনি তোমালোকে ম্যানুয়ালি বনোৱাৰ প্ৰয়োজন নাই যদি তোমালোকে বিচাৰে নোটস কিনি ইয়াৰ পৰা ল'ব পাৰিবা যত মই 100% এফৰ্ট দি পেলাই গোটেই সিলেবাস কিনি প্ৰভাইড কৰি থৈ দিছো গতিকে তোমালোকে নোটস কিনি লৈ ল'ব পাৰা স্মাৰ্ট ষ্টাডি কৰা ঘৰতে বহি কনসেপ্ট বিলাক মোৰ ফালৰ পৰা চোৱা আৰু নোটস কিনি নিজে বনোৱাৰ প্ৰয়োজন নাই মই নোটস কিনি বনাই থৈ দিছো তোমালোকে ঘৰতে বহি পঢ়ি থাকিব পাৰিবা ওকে যদি তোমালোকে নোট কিনি ল'ব বিচাৰিছা এই ইউপিআই নম্বৰটোত পেমেন্ট কৰিবা তাৰ এটা স্ক্ৰিনশ্বট ল'বা আৰু WhatsApp নম্বৰটোত মোক পঠাই দিবা আৰু মই নোটস কিনি তোমালোকক দি দিম ঘৰতে বহি পঢ়ি থাকিব পাৰিবা হ'ব এইখিনিলৈকে বুজি পাইছা নাও ইট ইজ দ্য টাইম টু এক্সপ্লেইন দ্যাট অল থ্ৰী লুপস হ'ব প্ৰথমতে আমি আলোচনা কৰো while loop বিষয়ে while loop কেনেকৈ কাম কৰে তোমালোকৰ ইয়াতে কোৱেশ্চন আহিব পাৰে very important what are the different types of loops in C এটা তোমালোকে তিনিটা লুপ লিখি লিবা কেতিয়াবা এনেকৈ কোৱেশ্চন আহিব পাৰে যে what is while loop how they help how they execute what is do while loop what is for loop গতিকে মই ইয়াতে এক্সাম পইণ্ট অফ ভিউৰ ফালৰ পৰা ডেফিনেশ্যন লৈছো তোমালোকে এইবিলাক চাই ল'বা আৰু নোটস বিলাক যোনে লৈছা তাতটো অলৰেডি গোটেইবিলাক তোমালোকে পাই গৈছা হ'ব কি দিয়া আছে the while loop is an entry control loop because it checks
the condition before executing the loop body. অর্থাৎ এটা লুপৰ যেটো বডি থাকিব এইটো আমাৰ লুপৰ বডি হ'ব এটো সিনট্যাক্স হয় ওকে আমাৰ ইয়াতে এটা কন্ডিশন থাকিব এটা এইটো আমাৰ while loop থাকিব while ৰ ভিতৰত আমি এটা কন্ডিশন দিম এই কন্ডিশনটো আমাৰ কি বুলি কয় while loop টো খদায় আমাৰ এটা এন্ট্ৰি কন্ট্ৰোল লুপ বুলি কয় কিয় কয় এন্ট্ৰি কন্ট্ৰোল বুলি because it checks the condition before executing the loop কাৰণ এই লুপটো এক্সিকিউট হোৱাৰ আগত আমাৰ কন্ডিশনটো চেক কৰে প্ৰথমতে আমাৰ কন্ডিশনটো চেক কৰিব যদি কন্ডিশনটো আমাৰ ঠিকে আছে তেতিয়াহে আমাৰ এই যিখিনি লুপ হ'ব যিখিনি এইখিনি স্টেটমেন্ট থাকিব এইখিনি এক্সিকিউট হ'ব আৰু ইয়াৰে কি দি আছে if the condition is true যেতিয়া মোৰ এই কন্ডিশনটো true হ'ব the statements inside the loop are executed তো ইয়াৰ ভিতৰত যিখিনি স্টেটমেন্ট থাকিব এইখিনি এক্সিকিউট হ'ব if the condition is false the loop body is skipped আৰু যেতিয়া মোৰ কন্ডিশনটো ইয়াতে ফলস হৈ যাব এইখিনি ফলস হৈ যাব তেতিয়া মোৰ লুপ বডিটো কি হ'ব এইখিনি ষ্টপ হ'ব আৰু হৈ পেলাই ইয়াৰ নেক্সট পিছত যিখিনি ফাংচন থাকিব যিবিলাক কাম হ'ব এইখিনি কন্টিনিউ হ'ব এটো হৈছে আমাৰ while loop বুজি পাইছা তোমালোকে ক্লিয়াৰ হৈছে ভিডিওটো তোমালোকে ব্যাক কৰি পেলাই আৰু এবাৰ শুনি লোৱা বস্তুবিলাক যদি কনসেপ্টটো ক্লিয়াৰ হোৱা নাই হ'ব এটা আমি আলোচনা কৰিছো do while loopৰ ওপৰত do while loop কি বুলি কয় the do while loop is an exit control loop while loop কি বুলি কয় entry control আৰু do while loop আমি কও exit control loop because it executes the loop body first কাৰণ কি কৰে ই আমাৰ কি কৰে প্ৰথমতে আমাৰ লুপৰ ভিতৰত যিখিনি বডি থাকে সেইখিনি এক্সিকিউট কৰিব and checks the condition afterward আৰু তাৰ পিছতে কন্ডিশনটো আমাৰ কি হয় চেকিং হয় প্ৰথমতে আমাৰ বডি পাৰ্টটো থাকিব সেই বডি পাৰ্টটো আমাৰ চেক হ'ব এক্সিকিউট হ'ব তাৰ পিছত কন্টিনিউ আমাৰ হ'ব কন্ডিশনটো আমি এইবিলাক প্ৰ্যাকটিকেল কৰি দেখুৱাম মই দেখুৱাম তোমালোকক while loop ব্যৱহাৰ কৰি কেনেকুৱাকৈ আমি এক্সিকিউট কৰিব পাৰো do while loop ব্যৱহাৰ কৰি কেনেকুৱাকৈ কৰিব পাৰো গোটেইবিলাক মই তোমালোকক প্ৰ্যাকটিকেল দেখুৱাম therefore the statements inside the loop are executed at least once even if the condition false যেহেতু আমাৰ doৰ ভিতৰত প্ৰথমতে আমাৰ বডিৰ ভিতৰৰ বস্তুখিনি এক্সিকিউট হ'ব গতিকে কি হ'ব inside the loop are executed at least once তো at least আমাৰ কন্ডিশনটো ফলস যেতিয়ালৈকে নহব একবাৰ হলো আমাৰ কি হ'ব কন্ডিশনখিনি আমাৰ যিখিনি স্টেটমেন্ট থাকিব ভিতৰৰ কন্ডিশনত এখিনি এক্সিকিউট হ'বই হ'ব কাৰণ তাৰ পিছত যদি আমাৰ কন্ডিশনটো ফলস হয় তেতিয়া এইটো আমাৰ এক্সিকিউট নহব বুজি পাইছা তো আমি do while প্ৰথমতে আমি স্টেটমেন্ট বিলাক লিখো তাৰ পিছত আমি কন্ডিশনটো দি দিও হয়নে বুজি পাইছা next now it is the time to move our for loop কি হয় আমি এটা চাই লও কি দিয়া আছে আমি ডেফিনেশনটো চাই লও the for loop is generally used when the number of repetition is already known আমি for loop সাধাৰণতে আমি তেতিয়া ব্যৱহাৰ কৰো যেতিয়া আমাৰ কিমানবাৰ ৰিপিট কৰিব বিচাৰিছো আমাৰ কোডখিনি আমি সেম ইনস্ট্ৰাকশন খিনি বহু কেবাৰ লিখাৰ হলনি আমি কিমানবাৰ ৰিপিট কৰিব বিচাৰিছো এইখিনি আমি অলৰেডি জানো সাপোজ 5 বাৰ আমি ৰিপিট কৰিব বিচাৰিছো 10 বাৰ 20 বাৰ 30 বাৰ তেনেকুৱা সিচুৱেশনত আমি for loop ব্যৱহাৰ কৰো it combines initialization condition checking and the updation in a single statement আৰু এই for loopৰ ভিতৰত আমাৰ কি কি থাকে প্ৰথমতে এটা ইনিশিয়ালাইজেশন দিব লাগিব মই দেখুৱাম তোমালোকক প্ৰ্যাকটিকেল সিনট্যাক্স এবিলাক হৈছে সিনট্যাক্সটো চাই লোৱা প্ৰথমতে আমাৰ এটা ইনিশিয়ালাইজেশন দিব লাগে তাৰ পিছত কন্ডিশনটো দিম আৰু তাৰ পিছত হয়তো হে আমাৰ ভ্যালুটো ইনক্ৰিমেন্ট হ'ব বা এইটো আমাৰ ভ্যালুটো ডিক্ৰিমেন্ট হয়তো এইটো আমি দি দিম আৰু তাৰ পিছত আমি ইয়াতে স্টেটমেন্টটো দি দিম তো for loopত যেতিয়া আমাৰ ৰিপিটিশনটো কিমানবাৰ হ'ব সেইটো আমি গম পাও তেতিয়া আমি for loop ব্যৱহাৰ কৰো এক্সাম পইণ্ট অফ ভিউৰ ফালৰ পৰা এই ভিডিওটো বহু বেছি ইম্পৰ্টেন্ট কাৰণ তোমালোকৰ এক্সামত থিওৰি কনসেপ্ট বেছিকৈ আহিব প্ৰ্যাকটিকেল কম আহিব অলদম মই তোমালোকক প্ৰ্যাকটিকেলি গোটেইবিলাক বস্তু দেখুৱাম আৰু দেখুৱাই আছো তোমালোকে প্লেলিষ্ট জুনে কন্টিনিউ কৰি আছে তোমালোকে গম পোৱা থিওৰিতকৈ বেছি গুৰুত্ব মই প্ৰ্যাকটিকেল দিও আৰু মই প্ৰ্যাকটিকেলি গোটেইবিলাক বস্তু দেখুৱাই আছো তোমালোকক ঠিক আছে তো for loopত যেতিয়া নাম্বাৰ অফ ৰিপিটিশন হ'ব বেছিটো আমি গম পাম তেতিয়া আমি for loop ব্যৱহাৰ কৰিম উদাহৰণস্বৰূপে মই তোমাক লিখিব দিছো যেনেকৈ লিখিব দিছো যে you are a good boy and you are a good boy এই স্টেটমেন্টটো মই তোমাক 100 বাৰ লিখিব দিছো তো তোমালোকে এটা কি কৰিবা পেন পেপাৰ লৈ পেলা 100 বাৰ লিখি যাবা কিন্তু প্ৰগ্ৰামিং যদি আমি জানো তেতিয়া আমি প্ৰগ্ৰামিংত এই সি প্ৰগ্ৰামিংত আমি for loop কনসেপ্টটো ব্যৱহাৰ কৰি আমি আমাৰ ৰিপিটিশনটো কিমান বাৰ হ'ব যে 100 টাইমছ তো 100 টাইমছটো আমি ইয়াতে কন্ডিশন হিচাপত দি দিম আৰু দিয়াৰ লগে লগে আমি এবাৰে লিখিম ইয়াতে কন্ডিশনটো ইয়াত স্টেটমেন্টটো এবাৰে লিখিম আৰু ইয়াৰ ভিতৰত যেটো মই ইয়াতে for loopৰ ভিতৰত কন্ডিশন দি থৈ দিম 100 বাৰ ৰিপিট হ'ব 100 বাৰ যেটো ৰিপিট হ'ব বুলি মই ইয়াতে লিখিম তাৰ হিচাপত এইটো 100 টাইমছ ৰিপিট কৰিব আমি বাৰে প্ৰতিবাৰ 100 বাৰ ইয়াতে I am a good boy বা you are a good boy হেতু লিখাৰ প্ৰয়োজন নাই কি অটোমেটিকলি আমাকে গোটেইবিলাক এক্সিকিউট কৰি দিব I hope এই ভিডিওটোত মই যিখিনি বস্তু বুজালো তোমালোকে বুজি পাইছা যদি এটাও বুজি নাই ভিডিওটো আৰু এবাৰ চোৱা তোমালোকে বস্তুবিলাক বুজি পাবা মই তোমালোকক যিমান বাৰো ইমান ইজিকৈ বস্তুবিলাক বুজাবলৈ চেষ্টা কৰিছো তো
তো আজিৰ ভিডিঅ'টোত আমি কি গম পালো আজিৰ ভিডিঅ'টোত আমি গম পালো আমি লুপ কি হয় লুপৰ ব্যৱহাৰ কি কেনেকৈ সিচুৱেচনত আমি লুপ ব্যৱহাৰ কৰো এক্সাম পইণ্ট অফ ভিউৰ ফালৰ পৰা ডেফিনেশ্যন চালো লগতে আমি লুপছৰ ডিফাৰেন্ট টাইপছৰ লুপ চালো হয়নে নহয় এই গোটেইবিলাক চালো ইয়াৰ নেক্সট ক্লাছত মই তোমালোকক শিকোৱাম ইয়াৰ প্ৰেক্টিকেল এক্সাম্পল বিলাক তো আৰু ইয়াতে মই তোমালোকক জনাব বিচাৰিছো এই যদি এনেকুৱা ধৰণৰ নোটবিলাক তোমালোকক লাগে তোমালোকে নোটখিনি লৈ ল'ব পাৰিবা এই ইউপিআই নম্বৰটোত পেমেন্ট কৰিবা আৰু হোৱাটছআপত স্ক্ৰীনশ্বট এটা পঠাই দিবা আৰু ঘৰতে বহি পঢ়ি থাকিব পাৰিবা মই গোটেই নোটছখিনি তোমালোকৰ কাৰণে প্ৰিপেয়াৰ কৰি থৈ দিছো ইয়াতে গোটেইবিলাক নোটছত কি আছে তোমালোকে ইয়াতে চাই ল'বা গোটেইখিনি আছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ইনক্লুড হৈছে গোটেই নোটছখিনি আছে গোটেই সিলেবাসটো প্ৰভাইড কৰি পেলাই কনসেপ্ট মোৰ ফালৰ পৰা চাই থাকা নোটছখিনি তোমালোকে মেনুৱেলি বনোৱাৰ প্ৰয়োজন নাই তোমালোকে ইয়াৰ পৰা লৈ পেলাই স্মাৰ্ট ষ্টাডি কৰি থাকা ঠিক আছে নেক্সট ক্লাছত মই তোমালোকৰ আগত ইয়াতে প্ৰেক্টিকেল এক্সাম্পল অফ ইউজিং লুপছ এই লুপছ ব্যৱহাৰ কৰি প্ৰত্যেকটা লুপছে কেনেকুৱাকৈ কাম কৰে কেনেকুৱাকৈ এক্সিকিউট হয় গোটেইবিলাক বস্তু মই তোমালোকক প্ৰেক্টিকেলি দেখুৱাম আই হোপ ভিডিঅ'টো তোমালোকৰ কাৰণে ইন্টাৰেষ্টিং লাগিছে হেল্পফুল লাগিছে ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰা আৰু যদি প্ৰথমবাৰ ভিডিঅ'টো চাই আছা তে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা নহলে তোমালোকৰ মোৰ লেটেষ্ট আপডেটবিলাক নাপাবা তো আজি বাৰু এইখিনিতে এৰিছো ধন্যবাদ